নমস্কাৰ। মই সংস্কৃতত মোৰ সপোন আছিল এটা সংস্কৃতত অসমৰ ভিতৰত হায়েষ্ট পাওক বুলি। কোনোবা এজন ষ্টুডেণ্টে ছাত্ৰৰ সফলতাত শিক্ষকৰ কিমান আনন্দ হয় আজি অনুভৱ কৰিছোঁ আনন্দটো, আৰু বহুত ভাল পাইছোঁ। আমাৰ বিদ্যালয়খনৰ সকলো শিক্ষকসকলে বহুত কষ্ট কৰিছে, ছাত্ৰয়েও বহুত কষ্ট কৰিছে, সেইমতে আমি ফলাফলো পাইছোঁ। গতিকে আনন্দটো আমি এতিয়া প্ৰকাশ কৰিব নোৱাৰোঁ, মানে কেনেকুৱা লাগিছে এতিয়া আপোনাক ভাষাৰে ক'ব নোৱাৰি, কিন্তু বহুত ভাল লাগিছে। ছাত্ৰ আমাৰ অভিষেক উপাধ্যায় আৰু বাকী ছাত্ৰ ছাত্ৰীসকলৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। তেওঁলোকে আগলৈও এনেকৈ আগুৱাই যাওক, আমাৰ আশীৰ্বাদ তেওঁলোকৰ প্ৰতি সদায় থাকিব। আমাৰ হাই ছেকেণ্ডেৰী এক্সামখন হৈছিল, আজি ৰিজাল্ট ওলাইছে। তাৰ ভিতৰতে আমাৰ অভিষেক উপাধ্যায় বুলি কোৱা ছাত্ৰজনে 93.4% পাই সংস্কৃতত হায়েষ্ট মাৰ্ক পাবলৈ সক্ষম হৈছে। চ' এই সক্ষম হোৱাৰ কাৰণে আমি গোটেই টীম ৱৰ্ক আছিল এটা, টিচাৰ্ছবোৰ মেনেজমেণ্ট হওক গোটেই স্কুলে বা ষ্টুডেণ্টবোৰৰো তেনেকুৱা এটা ইচ্ছা আছিল যে কিবা এটা কৰোঁ বুলি। চবৰ কঠিন পৰিশ্ৰমত এইটো কৰিবলৈ সক্ষম হৈছোঁ আৰু এই ৰিজাল্টত আমি নথৈ আনন্দিত। নমস্কাৰ, মোৰ নাম শ্ৰী অভিষেক উপাধ্যায়। আজি হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ ফলাফলত মই সংস্কৃত বিষয়ত 96% টোটেল পাৰ্চেণ্টেজ 93.4% পাবলৈ সক্ষম হৈছোঁ। মই সংস্কৃত বিষয়ত 96 পোৱাৰ কাৰণে নথৈ আনন্দিত হৈছোঁ। আৰু মই এই বিদ্যালয়ৰ এই স্কুলৰ পৰা যি এক সফল অৰ্জন কৰিবলৈ সক্ষম হৈছোঁ, তাৰ বাবে মই এই বিদ্যালয়ৰ সকলো শিক্ষক শিক্ষয়িত্ৰী তথা কৰ্মকৰ্তাসকলক এক বিশেষ ধন্যবাদ দিবলৈ এই নিউজ চেনেলৰ দ্বাৰা জনাইছোঁ। এতিয়াতো মই পলিটিকেল বিষয়ত মেজৰ লৈ পঢ়িম বুলি আশা কৰিছোঁ, লগতে পিছত চিভিল ছাৰ্ভিচত মই জইন কৰিম, মানে এণ্ট্ৰেন্স দি মানে মোৰ এইটোৱে পৰিকল্পনা আছে, ভৱিষ্যত পৰিকল্পনা। হয়, আমি নিশ্চিতভাৱে বহুত আজিৰ দিনটোত আনন্দিত, কাৰণ 2019 বৰ্ষত আমি এইখন পিছপৰা অঞ্চলত আমাৰ এই অনুষ্ঠানটি গঢ়িছিলোঁ, এটা সপোন চাই পেলাই গঢ়িছিলোঁ। আজি আমাৰ এই সপোনটো বাস্তৱত ৰূপায়িত হৈছে। আমি আশা কৰা নাছিলোঁ এই কৰোণাৰ এই ভয়াৱহ এটা পৰিৱেশৰ মাজতো যে আমি এই সুন্দৰ ফলাফল কৰিবলৈ সক্ষম হ'ম। আজি আমাৰ ছাত্ৰৰ ওচৰত আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ যিজন ছাত্ৰই আজি সৰ্বোচ্চ নম্বৰ 93.4% পাবৰ কাৰণে সক্ষম হৈছে, আৰু অসমৰ ভিতৰত সংস্কৃত বিভাগত সৰ্বোচ্চ নম্বৰ দখল কৰিবলৈ কাৰণে সক্ষম হৈছে। আৰু সমাজতত্ত্ব নিচিনা এটা জটিল বিষয়ত তেওঁ 98% পাবৰ কাৰণে সক্ষম হৈছে, তাৰ কাৰণে আমি ছেকেণ্ড হায়েষ্ট পাইছে অসমৰ ভিতৰত, তাৰ বাবে আমি নথৈ আনন্দিত।